নমস্কাৰ বন্ধুসকল মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰ পৰা স্বাগতম জনাইছোঁ আছোঁ বৰ্তমান শিৱসাগৰ জিলাৰ বকথা মহকুমাৰ আজি আহিলোঁ মই বিশ্ব বিখ্যাত বাখৰ বেঙেনালৈ আজি ভিডিঅ'টো অলপ হিষ্টৰিকেল হ'ব বোলো আহকচোন আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া হওক এয়া দেখিছে আপোনালোকে বৰ্তমান আপোনাৰ দলং এখন দেখিছে তো বন্ধুসকল এই পকী দলংখন দাতা হৈছে শ্ৰীযুত সুৰেণ ফুকন ডাঙৰীয়াই তেওঁ নিজৰ ব্যক্তিগতভাৱে এই দলংখন আগবঢ়াইছে আৰু তেওঁ কোনো চৰকাৰৰে কোনো এই দলংখন দিয়া নাই বুলি জনা গৈছে তো বন্ধুসকল আপোনালোকে দেখিছে এই যানখনৰ নাম হৈছে ধনেখনা যান বুলি কয় এই ধনেখনা যানৰ এটা কাহিনী আছে কাহিনীটো মই অলপ চৰ্টকে আপোনালোকক বুজাই দিছো ইয়াৰ পৰা কমচে কম দক্ষিণ পূব ফালে এডোখৰ মানে ঠাই আছে ঠাইডখি নাম হৈছে ধুতুহা গুৰি বুলি কয় ইয়াৰ পৰা প্ৰায় ডেৰশ কিলোমিটাৰ মান হ'ব তাতে এজোপা মানে কুকুহা বাঁহ আছিল হেনো সেই বাঁহ গছজোপাৰ গুৰিৰ পৰাই এই যানটো উৎপত্তিত হৈছে বুলি জনা গৈছে এই গছজোপাৰ গুৰিৰ পৰাই এখন মানে সোণৰ নাও নামি আহিছিল এই যানটোৰ ফালে হেনো এই গছজোপা শিৱসাগৰ নগৰৰ পৰা প্ৰায় ওঠৰ কিলোমিটাৰ দূৰৰ বকথা মৌজা জৱলান্তিং আৰু চুহুংমুহুং গাঁৱৰ মধ্যস্থানত অৱস্থিত ইয়াৰ বৈজ্ঞানিকৰ নাম তামিলনাডিয়ে ইউগিলিঞ্চা বুলি জনা হয় আৰু এই ঠাইটুকুৰা বৰ্তমান বুৰঞ্জী প্ৰসিদ্ধ অঞ্চল হিচাপে প্ৰখ্যাত হৈছে কেৱল এই গছজোপাৰ বাবেহে বন্ধুসকল এই গছজোপা বুৰঞ্জী ক'বলৈ গ'লে এই গছজোপা সীমাত দুখন ৰাজ্যৰ সীমা আছিল এখন চুতীয়া আহোম ৰাজ্য আৰু আনখন হৈছে আহোম সাম্ৰাজ্য চুতীয়া ৰাজ্যৰ ৰাজত্ব কাল আছিল বাৰশ খ্ৰীষ্টাব্দৰ পৰা আৰু ষোল্লশ খ্ৰীষ্টাব্দৰ ভিতৰত তাৰপিছতে আহোম ৰজাৰ অহাৰ পিছত চুহুংমুহুং ৰজাই যেতিয়া ৰাজত্ব কৰিছিলে চৈধ্যশ সাতাশী খ্ৰীষ্টাব্দৰ পৰা পোন্ধৰশ ঊনচল্লিছ খ্ৰীষ্টাব্দৰ ভিতৰত সেই আহোম ৰাজ্যৰ ভিতৰত চুক্তিবদ্ধ হৈছিল দুখন ৰাজ্য এই দুখন ৰাজ্য চুক্তিবদ্ধ হৈ থাকোতে এই সীমা হিচাপে এই গছজোপা ৰুইছিল বুলি জানিব পৰা গৈছে এই গছজোপা দুহেজাৰ চৈধ্য চনত লক্ষ্ণৌ এজন বৈজ্ঞানিকৰ মতে ইয়াৰ বয়স পাঁচশ আশী বছৰ বুলি ধৰা হয় আৰু এতিয়া দুহেজাৰ পঁচিছ আজিৰ দিনটোত ইয়াৰ বয়স পাঁচশ ঊনাশী বছৰ বুলি জানিব পৰা গৈছে আৰু এই বেঙেনা গছজোপা কাটি থকাৰ বাবে ইয়াক কেকটাছ প্ৰজাতি বুলি ধৰা হয়

একেটা গুৰিৰ পৰাই ঠাল ঠেঙুল মেলাৰ কাৰণে ইয়াক এযোৰ হিচাপে ধৰা হয় গছজোপা অসমৰ কোনো ঠাইতে নাই অৱশ্যে ভাৰতৰ পশ্চিমবংগ তামিলনাডু কেৰালা আদি ৰাজ্যত এনে প্ৰজাতিৰ গছ আছে বুলি জনা যায় যদিও এই গছজোপা বংশ বৃদ্ধি হোৱা নাই এতিয়ালৈকে বন্ধুসকল আপোনালোক সকলোৱে আহিব এই গছজোপা চাবলৈ শিৱসাগৰৰ পৰা প্ৰায় পোন্ধৰ কিলোমিটাৰ হ'ব পথাৰ জবলাংকিং গাঁৱত অৱস্থিত সকলোৱে যদি মগৰ ভিডিঅ'টো যদি কিবা ভুল ভান্তি হৈছে প্লিজ আপোনালোকে ক্ষমা কৰি দিব কাৰণ মই নিজৰ ব্যক্তিগতভাৱে যিখিনি মানে দেখিছোঁ বা শুনিছোঁ সেইখিনি আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ তো বন্ধুসকল আজি ভিডিঅ'টো ইমানদৰে সামৰিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ অনুৰোধ কৰিলোঁ আৰু যিসকলে মোৰ নতুন চেনেল আহিছে প্লিজ আপোনালোকে যদি মোৰ নতুন চেনেল সোমাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ত' আজি ভিডিঅ'টো ইমানটোৰে সামৰিছোঁ ধন্যবাদ ত' আকৌ নেক্সট এটা ভিডিঅ'টো আপোনালোকে লগ পাম ইমানখিনি সময়তে ধন্যবাদ জয় অসম